नमस्कार मैं आपनालोक सम्मुखत अनुपम चक्रवर्ती आपनालोक साय आछे टाइम इट एफाले माद्रासा बन्ध करे आनफाले कैसे मुसलमानर ভাল সময় আহিছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাষ্ট্রজুড়ি এই বিষয়টুক লৈ এক প্রকার মহা বিস্ফোরণের আয়োজন করেছে। ইতিমধ্যে এক রাষ্ট্রীয় চ্যানেলত এই গুরুত্বপূর্ণ মন্তব্য প্রকাশ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আপনার অবগত মাদ্রাসা বন্ধক কেন্দ্র করে সমগ্র রাষ্ট্রজুড়ি এক প্রকার চর্চাত আহিছিল ডক্টর হিমন্ত বিশ্ব শর্মা। মাদ্রাসা কিয় বন্ধ হব লাগে, কেনে মাদ্রাসার বিরোধিতাক কিয় করেছে, কেনেকৈ মুসলমান লোক ডাক্তার ইঞ্জিনিয়ার হব লাগে, এই সম্পর্কে বিভিন্ন কথা কই এক প্রকার হাহাকার সৃষ্টি করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আর সেই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছে যে এফালে মাদ্রাসা বন্ধ হওয়া নোহা বিষয়টুক আওকাণ করে কৈছে কৈছে যে মুসলমানের এতিয়া ভাল সময় আহিছে, শিক্ষার দিকত মুসলমানে ভাল করেছে, উচ্চ শিক্ষার ক্ষেত্রে মুসলমানে ইতিবাচক দিকে খোজ কাঢ়িছে। মই ফুল প্লেটত আপোনালোক পোনপ্রথমে দেখুৱাই লৈছো। মাদ্রাসা বন্ধ করা মুখ্যমন্ত্রী কৈছে মুসলমানের ভাল সময় আহিছে। রাষ্ট্রীয় সংবাদ মাধ্যমত মুসলমানের ভাল সময় আহিছে বুলি কলে ডক্টর হিমন্ত বিশ্ব শর্মায়। অসমত এফালৰ পৰা বুলডোজাৰে মাদ্রাসা ভাঙিছিল সরকারে, আনফালে মুসলমানের ভাল সময় আহিছে, উচ্চ শিক্ষিত হৈছে বুলি ডক্টর হিমন্ত বিশ্ব শর্মায় গুরুত্বপূর্ণ মন্তব্য আগবাইছে। সন্ত্রাসবাদ রোধ করার নামত দুই এখন মাদ্রাসা বন্ধ করেছে, হেয়া ভাল কথা, কিন্তু সমান্তরালভাবে এজনের ভুলের বাবে বহুজনক শাস্তি দিয়াটো কেনেকুৱা যুক্তি, এই প্রশ্নও মাঝে মাঝে উত্থাপন হয়। স্বাধীনতার পিছন মুসলমান এইবারহে ভাল সময় আহিছে বলে ভাষ্য ডক্টর হিমন্ত বিশ্ব শর্মার। সঁচাকৈয়ে ভাল সময় আহিছেনে মুসলমানসকলৰ, সঁচাকৈয়ে ভাল সময় আহিছেনে মুসলমানসকলৰ? মাদ্রাসা বন্ধ করা মুখ্যমন্ত্রীয়ে কৈছে মুসলমানৰ ভাল সময় আহিছে। ডক্টর হিমন্ত বিশ্ব শর্মায় রাষ্ট্রজুড়ি শেহতীয়াভাবে কোৱা এই কথার যুক্তিযুক্ততা ডক্টর হিমন্ত বিশ্ব শর্মায় নিজে উলিয়াই লৈছে। মাদ্রাসা বন্ধ করার প্রসঙ্গত রাষ্ট্রজুড়ি ডক্টর হিমন্ত বিশ্ব শর্মায় অতি স্পষ্টভাবে কৈছিল যে তেওঁ নিবিচারে ধর্মীয় শিক্ষা, তেওঁ বিচাৰে মুসলমান সমাজৰ ওপৰ ডাক্তৰ হওক, ইঞ্জিনিয়াৰ হওক, ওলাই আহক, অধ্যাপক হওক, কিন্তু কোনোবা মৌলবী হওক সেই কথা তেওঁ বিচৰা নাছিল। যেনেকৈ আমাৰ হিন্দু সমাজত টোল যি সংস্কৃতি, সেই সংস্কৃতিৰ সংস্কৃতিতকৈ আৰু অধিক গোড়া বুলি তেওঁ উল্লেখ কৰিছিল মাদ্রাসা। কারণ মাদ্রাসার শিক্ষাত কোরআন পড়া হয়, ধর্মীয় শিক্ষা প্রদান করা হয়, আর এই ধর্মীয় শিক্ষার ফলত মুসলমান সমাজের দুখিয়া লড়া ছোৱালীয়ে ডাক্তার হবলৈ বা ইঞ্জিনিয়ার হওয়ার কথা পাহরি গৈছিল বুলি তেওঁ মতামত প্রকাশ কৰিছিল। আর সেই মতামত প্রকাশ করার প্রায় এবছর পিছত ডক্টর হিমন্ত বিশ্ব শর্মার এই মুহূর্তত যখন ছবি আপনাদের দেখবলে সক্ষম হয়েছে, এক বিশেষ সাক্ষাৎকার উপস্থিত আছিল। আর এই সাক্ষাৎকার কৈছিল যে এতিয়া মুসলমানের ভাল হয়েছে, উচ্চ শিক্ষিত হয়েছে, তাহানিতকৈ বহু বেছি আগুয়াই গৈছে। কি কৈছে ডক্টর হিমন্ত বিশ্ব শর্মায় পোনপ্রথমে আমি শুনি লব খুঁজছি। If you go by the statistics, this is the highest period of satisfaction for an average Muslim person. कोई भी देश में ऐसा घटना नहीं हुआ जिसके लिए वो जाके उनका माँ बोलता है कि बेटा आज तुम घर में मत रहो, यहां दंगा फसाद हो सकता है, तुम घर का बाहर रहो। कहां हुआ है आप देखो, इतना बढ़िया समय है, जो मुसलमान का नाम में दुकान चलाता है उनके लिए प्रॉब्लम है, बिकॉज रायत नहीं होगा तो उनको अरब से कैसा पैसा मिलेगा, उनको बाहर से कैसा मिलेगा, इन द नेम ऑफ रिकंस्ट्रक्शन, इन द नेम ऑफ हेल्पिंग पोर, उनका दुकान तो बंद हो चुका है ना। जैसे कोकराझार में आसाम में कम्युनल क्लैश हुआ था ड्यूरिंग द कांग्रेस रिजिम, फिर बाद में लोग आके हमको मिला, सर मुझको 5000 घर बनाने का सुविधा कर दो, 3000 घर बनाने का सुविधा कर दो। मैं बोला आपका पास कहां यहां से पैसा है, बोले नहीं हमको डोनेशन मिलेगा। मतलब जब तक देश में मुसलमान लोग डिफेंस में रहेगा, दंगा फसाद होगा, एक पैरेलल दुकान भी चलता रहता है। अभी सारे दुकान बंद हो गया, कोई झमेला नहीं है, कोई प्रॉब्लम नहीं है। आज इंडियन क्रिकेट टीम में देखो, अच्छा अच्छा मुस्लिम सेहरा देखो, आज आईएएस में देखो, बढ़िया बढ़िया मुस्लिम सेहरा देखो, आज आप कल्चरल लाइन में देखो, अच्छा अच्छा मुस्लिम सेहरा आप देख सकता है। तो दिस फॉर मी एक
आम मुसलमान लोगों के लिए दीज आर द हाईएस्ट पीरियड ऑफ सेटिस्फेक्शन इन लास्ट 75 इयर्स। नहीं तो हमेशा वो लोग टेंशन में रहता था। इफ यू गो बाय द स्टेटिस्टिक्स दिस इज द हाईएस्ट पीरियड ऑफ सेटिस्फेक्शन फॉर ए एवरेज मुस्लिम पर्सन। कोई भी देश में ऐसा घटना नहीं हुआ जिसके लिए वो जाके उनका मां बोलता है कि बेटा आज तुम घर में मत रहो, यहां दंगा फसाद हो सकता, तुम घर का बाहर रहो। कहां हुआ है? आप देखो इतना बढ़िया समय है, जो मुसलमान का नाम में दुकान चलाता है उनके लिए प्रॉब्लम है, बिकॉज रायत नहीं होगा तो उनको अरब से कैसा पैसा मिलेगा, उनको बाहर से कैसा मिलेगा, इन द नेम ऑफ रिकंस्ट्रक्शन, इन द नेम ऑफ हेल्पिंग पोर, उनका दुकान तो बंद हो चुका है ना। जैसे कोकराझार में आसाम में कम्युनल क्लैश हुआ था ड्यूरिंग द कांग्रेस रिजिम, फिर बाद में लोग आके हमको मिला, सर मुझको 5000 घर बनाने का सुविधा कर दो, 3000 घर बनाने का सुविधा कर दो। मैं बोला आपका पास कहां यहां से पैसा है? बोले नहीं हमको डोनेशन मिलेगा। मतलब जब तक देश में मुसलमान लोग डिफेंस में रहेगा, दंगा फसाद होगा, एक पैरेलल दुकान भी चलता रहता है। अभी सारे दुकान बंद हो गया, कोई झमेला नहीं है, कोई प्रॉब्लम नहीं है। डॉक्टर हिमंत विश्व शर्मार चांचल्यकर वक्तव्य आपोनालके खुनिबोलै पाले। प्रसंग क्रमे तेओ मंगलदै बा कोकराझारत हुआ सेइ समयर किछु बछर पूर्वर एक संघर्षर प्रसंग उत्थापन करिछिल, जत हिंदू मुसलमानर एक भूल बुझाबुझिर हय एक संघर्षर सूत्रपात हबलै लैछिल। सेइ समयत मुख्यमंत्री डॉक्टर हिमন্ত বিশ্ব শর্মা কংগ্রেসত আছিল আর কংগ্রেসের এগারী গুরুত্বপূর্ণ মন্ত্রী হয়। সেই সময়ত সেই সংঘর্ষ রোধ করবলে আটাইতক অগ্রণী ভূমিকা গ্রহণ করেছিল। সেই প্রসঙ্গ উত্থাপন করে উল্লেখ করে যে এই ধরনের যঘর্ষর সৃষ্টি হয় সেই সংঘর্ষর আড়ত বাহিরর পৰা বিনিয়োগ হয়, টকা পয়সা বাহিৰৰ পৰা আহে আৰু মুছলমান সাধাৰণ মুছলমান নূৰসকলক উচতাই এনেকুৱা সংঘৰ্ষত লিপ্ত হবলৈ বাধ্য কৰায়। এনেধৰণৰ পৰিৱেশ পৰিস্থিতিবিলাক লাহে লাহে সলনি হৈছে। এতিয়া বিজেপি চৰকাৰ হৈছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেও অসমত এই ধৰণৰ এক পদক্ষেপ গ্ৰহণ কৰিছে, যি পদক্ষেপত মাদ্ৰাজা শিক্ষাৰ ধৰ্মীয় শিক্ষাৰ পৰা আঁতৰাই আনি কেনেকৈ উচ্চ শিক্ষা দিব পাৰি, কেনেকৈ ডাক্তৰ ইঞ্জিনিয়াৰ প্ৰস্তুত কৰিব পাৰি, তাৰ বাবে তেওঁ এক পদ্ধতিগত ৰূপ গ্ৰহণ কৰিছে। আৰু সেইবাবে মাদ্ৰাজাত বুলডজাৰো তেওঁ চলাবলৈ ভয় কৰা নাছিল। এই প্ৰসংগও তেওঁ আওপাকে উল্লেখ কৰে আৰু ইয়াৰ দ্বাৰা তেওঁ বুজায় যে ইয়াৰ বাবেই এতিয়া মুছলমানৰ ভাল হ'বলৈ আৰম্ভ কৰিছে, মুছলমান পজিটিভ হৈছে, মুছলমানে উচ্চ শিক্ষিত হৈছে, যি ধৰণৰ কাম মুছলমানে কৰা নাছিল সেই কামবিলাক এতিয়া মুছলমানে কৰি সমাজত অবদান যোগাইছে। কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যি সময়ত বুলডজাৰ চলিছিল সেই সময়তো যিসকল মুছলমান নেতা আছিল সেই সময়তে উল্লেখ কৰিছিল যে আপোনালোকে মাদ্ৰাজা বন্ধ নকৰিব, কাৰণ মাদ্ৰাজাত পঢ়াৰ পিছতো ডাক্তৰ ইঞ্জিনিয়াৰৰ অভাৱ নাই। বিশেষকৈ বদৰুদ্দিন আজমলে এই ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কেইটাও প্ৰত্যাহ্বান জনাই কৈছিল যে মোৰ হোজাই লৈ আপোনালোকে আহক, আৰু হোজাইত আজমল ফাউণ্ডেশ্যনৰ যি মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়ৰ ফলাফল আপুনি চাওক, বহু মুছলমান কেতিয়াবাই ডাক্তৰ ইঞ্জিনিয়াৰ হৈ আহি আছে, পঢ়ি আছে, বাহিৰতো তেওঁলোকে সুনাম কৰি অসমৰ সুনাম বঢ়াবলৈ সক্ষম হৈছে। সেই সময়ত সমগ্ৰ মুছলমান সমাজৰ মাজত এই কথাই প্ৰচাৰ হৈছিল যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তীব্ৰ হিন্দুত্ববাদৰ আলম লৈ পেলাই মাদ্ৰাজা এফালৰ পৰা ধ্বংস কৰিব বিচাৰিছে আৰু ৰাষ্ট্ৰজুৰি তেওঁ তাৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ চেষ্টা কৰিছে আৰু প্ৰভাৱিত হৈছিলো, ৰাষ্ট্ৰজুৰি চৰ্চা হৈছিলো। আৰু সেইবাবে যি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাদ্ৰাজা বন্ধ কৰি মাদ্ৰাজাৰ ওপৰত বুলডজাৰ চলাই মুছলমানসকলক শংকিত কৰি তুলিছিল, সেই মুছলমানে এতিয়া উচ্চ শিক্ষিত হৈছে, সেই মুছলমানে এতিয়া ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে, মূল পথলৈ সুন্দৰকৈ উভতি আহিছে বুলি যি প্ৰশংসা কৰিছে, এই প্ৰশংসা আচলতে লক্ষ্য কি, উদ্দেশ্য কি, এই প্ৰশ্ন সকলোৱে কৰিছে।